ওয়েলকাম টু মাই ইউটিউব চ্যানেল ইচার এডুকেশন হাব মরমর ছাত্ৰ সকল এটা আমি আলোচনা কৰিম বাক্সা জেলার সায়েন্স বিষয়ের প্রি ফাইনেল একিনেশনত যাইভটা এম সি কিউ আসিছিল সেই এম সি কিউ আলোচনা করি রাতে আলোচনা করেছিল শোণিতপুর জেলার যি ফর্টি ফাইভটা এম সি কিউ আছে সেই এম সি কিউ কেটা আলোচনা করি যদিও প্রথমবার মর চ্যালত চেনল্ক্রাইব করা আর তোমল বন্ধু বান্ধবীর সৈতে শেয়ার করা আরম্ভ করেছো আজির প্রথম প্ৰশ্নটো মেগনেছিয়ামৰ ফিটাৰডাল বায়ুত দাহিত হৈ বগা পাউদাৰত পৰিণত হ'ল এই পাউডাৰটো হ'ল চ' মেগনেছিয়ামক যেতিয়া অক্সিজেনৰ লগত দাহিত কৰা হয় তেতিয়া কি উৎপন্ন হয় মেগনেছিয়াম অক্সাইড উৎপন্ন হয় আৰু এই মেগনেছিয়াম অক্সাইডৰ বৰণ কেনেকুৱা হয় বগা হয় তেৰ শুদ্ধ উত্তৰটো হ'ব চি নম্বৰ এটা দ্ৰব্য নীলালিট মাছ ৰঙা কৰে তেয়াৰ পিছ হ'ব চ' নীলালিট মাছ কোনে ৰঙা কৰিব পাৰে এচিডে কি কৰে নীলালিট মাছ ৰঙা কৰে আৰু খাৰকে ৰঙালীট মাছ নীলা কৰে তেয়াৰে চৰ মান হ'ব ছিক্স থ্ৰী নম্বৰ কুৱেশ্যন অম্লাজত গাৰ হাইড্ৰ ক্লৰিক আৰু নাইট্ৰিক এচিডৰ অনুপাত হ'ল এইটো থ্ৰি টু ওৱান ফ'ৰ নম্বৰ পৰ্যায়ত থোফালে ক্ৰমান্বয়ে যুঁজক ইলেক্ট্ৰনৰ ওপৰত আকৰ্ষণীয় ক্ৰিয়া কৰা কাৰ্যকলী নিউক্লিয়া আধানৰ মান সেইটো বাঢ়ে ফাইভ নম্বৰ হাল সংশ্লেষণ প্ৰক্ৰিয়াত কাৰ্বহাইড্ৰেট উৎপন্ন হয় এইটো কাৰ্বন ডাই অক্সাইড বীজাৰণৰ দ্বাৰা ছিক্স নম্বৰ তলৰ কোনটো প্ৰাণীৰ হৰমন সেইটো হ'ব ইনচুলিন এইটো প্ৰাণীৰ হৰমন ছেভেন নম্বৰ কুৱেশ্যন টেলোৰিয়াম হ'ল টেলোলিয়াম এটা অৰ্ধতাতো হয় বা ধাতুগল্প হয় এইট নাম্বাৰ কুৱেশ্যন মানুহৰ কোনটো স্ত্ৰী জননাংগ নহয় ইয়াৰে যিটো শুক্ৰবাহী নলী এইটো স্ত্ৰীৰ জননংগ নহয় নাইন নাম্বাৰ কুৱেশ্যন বিৱৰ্তনৰ লগত সাধাৰণভাৱে কোনটো জড়িত বিৱৰ্তনৰ লগত জড়িত এজন চীনা স্কুলীয়া ছাত্ৰ টেন নম্বৰ সমতল দাপনত গঠন হোৱা প্ৰতিবিম্বৰ প্ৰকৃতি হ'ল অসৎ থিয় আৰু সমান এলেভেন নম্বৰ ৰামধেনু সৃষ্টি সদায় সূৰ্যৰ বিপৰীত দিশত হয় ৰোধকতা ৰেচাই একক টুৱেলভ নম্বৰ ৰোধকতা ৰেচাই একক হৈছে ওম মিটাৰ থাৰ্টিন নাম্বাৰ তামৰ তাৰৰ আইতাকাৰ কুণ্ডলী এটা চুম্বকেত্ৰ এখন ঘৰুৱা হৈছে আৱিষ্ট প্ৰৱাহৰ দিশ কি হ'ব আধা ভাগত সলনি হ'ব ফ'ৰ্টিন নম্বৰ চিপক আন্দোলনৰ সূত্ৰপাত হৈছিল এইটো উত্তৰাখণ্ডত হৈছিল ৰিণী নামৰ গাঁৱত আৰম্ভ হৈছিল এইটো কিমান চনত হৈছিল নাইনটিন চেভেণ্টিত হৈছিল ফিফটিন নম্বৰ তলত উল্লেখ কৰা কোনখিনিয়ে খাদ্য শৃংখল গঠন কৰে তেতিয়া ঘাঁহ ছাগলী আৰু মানুহ ছিক্সটিন নম্বৰ এটা পৰিস্থিতিতন্ত্ৰৰ শক্তিৰ পৰিবহণ সদায় কি হয় একমুখী হয় ছেভেণ্টিন নম্বৰ অৱতল দাপনত লক্ষ্য বস্তুৰ সমান আকাৰৰ সৎ প্ৰতিবিম্ব পাবলৈ হ'লে লক্ষ্য বস্তুৰ স্থান হ'ব এইটো ভাস্কেন্দ্ৰত এইটিন নম্বৰ মানুহৰ উৎপত্তি হৈছিল আফ্ৰিকাত নাইণ্টিন নম্বৰ ধাতু হ'ল পটাছিয়াম হ'লে এবিধ ধাতু আৰু ই অধিক কি হয় সক্ৰিয় হয় টুৱেণ্টি নম্বৰ লিটমাছ দ্ৰব্যটো প্ৰথম অৱস্থাত ৰং কেনেকুৱা থাকে নীলা থাকে টুৱেণ্টি ওৱান নাম্বাৰ কি ঘৰতে যেতিয়া হাইড্ৰ ক্লৰিকৰ লগত লুৰ গুড়ি যোগ কৰা হয় সেইটো আইৰণ ক্লৰাইড আৰু হাইড্ৰজেন গেছ উৎপন্ন হয় টুৱেণ্টি টু নাম্বাৰ এলুমিনিয়াম অক্সাইডৰ দাঁত প্ৰলোপ দিয়া প্ৰক্ৰিয়াটো হয় সেইটোক এনৰ্ডিকৰণ বুলি কোৱা হয় টুৱেণ্টি থ্ৰী নাম্বাৰ ইথেনুনুত কেইটা সহযোগী বন্দনী থাকে ইথেনুনুত সাতটা সহযোগী বন্দনী থাকে টুৱেণ্টি ফ'ৰ নাম্বাৰ হিমাচল প্ৰদেশৰ স্থানীয় পানী সঞ্চল পদ্ধতি হ'ল কুল টুৱেণ্টি ফাইভ নাম্বাৰ বৈদ্যুতিক প্ৰভাৱ উৎপন্ন কৰা সঁজুলিক কোৱা হয় এইটো জেনেৰেটৰ টুৱেণ্টি ছিক্স নাম্বাৰ নিয়মীয়া দৃষ্টিৰ সদ সদ্যপ্ৰাপ্তৰ বাবে স্পষ্টকৈ দেখা ন্যূনতম দূৰত্ব হ'ল এইটো পইণ্ট টু ফাইভ মিটাৰ বাই টু টুৱেণ্টি ফাইভ চেণ্টিমিটাৰ একেই হয় টুয়েন্টি সেভেন নাম্বার এটা পরমাণুর ইলেকট্রোনবিন্যাক টু এইট সেভেন স্ট টু প্লাস এইট প্লাসভেন তো টোটেল কিমান হল এই সেভেন্টিন হল তো সেভেন্টিন তো কার হয় ক্লোরি হয় তো এই পরমাণুটার নাম কি হব হবু ক্লোরিন হব এমিন বহুযুঁজি হল প্রোটিন আর টুয়েটি নাইন নাম্বার কুয়েশন থার্টিন সেটিমিটার ভাজবেখার্ড উত্তল দাপন এখন প্রকাশ দর্গ সিক্স পয়েন্ট ফাইভ প্ৰাণীৰ দৰে চলন প্ৰক্ৰিয়াত উদ্ভিদে কোষৰ আকাৰ সলনি কৰে এইটো সত্য কথা থাৰ্টি ওৱান নাম্বাৰ দেহত প্ৰটিন গঠনৰ উৎস হ'ল ডি এন এ থাৰ্টি টু নাম্বাৰ কলিফৰ্ম ভেক্টেৰিয়াৰ উপস্থিতি কি বুজায় এইটো পানী প্ৰদূষণ হোৱা বুজায় কলিফৰ্ম ভেক্টেৰিয়া কি বুজায় এইটো পানী প্ৰদূষণ হোৱা বুলি বুজায় থাৰ্টি থ্ৰী নাম্বাৰ হাইড্ৰজেন বোমা আধাৰিত হয় এইটো নিউক্লিয় সংযোজনৰ ফলত থাৰ্টি ফ'ৰ নাম্বাৰ লেন্সৰ ক্ষমতা ৰেচাই একক হ'ল ডাইপটাৰ থাৰ্টি ফাইভ নাম্বাৰ পোহৰৰ কিৰণ এটা ৰণীৰ উপাংশৰ প্ৰতিপুৰ কি বুলি কোৱা হয় বৰ্ণালী বুলি কোৱা হয় থাৰ্টি ছিক্স নাম্বাৰ বিদ্যুৎ প্ৰৱাহ জুখিবলৈ ব্যৱহাৰ কৰা সঁজুলিবিধ হ'ল এমিটাৰ থাৰ্টি চেভেন নাম্বাৰ তলৰ কোনটো ৰাখিয়ে বৈদ্যুতিক ক্ষমতা নিৰ্দেশ নকৰে আই আৰ স্কুৱেৰ থাৰ্টি এইট নাম্বাৰ মস্তিষ্ক আৰু স্নায়ুজৰ লগ লাগি গঠিত হৈছে কেন্দ্ৰীয় স্নায়ুতন্ত্ৰ থাৰ্টি নাইন নাম্বাৰ অযৌন প্ৰজননৰ মুকোগম সংগঠিত হয় মুকুলোদম বুলি কৈছে এইটো ইষ্টত সংগঠিত হয় ফৰ্টি নাম্বাৰ গৰ্ভাৱস্থাত ব্ৰোণটো গৰ্ভাগৰ অন্তঃাধনৰ লগত এবিধ বিশেষ কলাৰ দ্বাৰা বান্ধ খাই থাকি ইয়াক কোৱা হয় অমৰা বা প্লেচেণ্টা বুলি কয় ফৰ্টি ওৱান নাম্বাৰ এটা মৌলই অক্সিজেনৰ লগত বিক্ৰী কৰি উচ্চ গোলাংকৰ যৌগ উৎপন্ন কৰে যৌগটো পানীত দ্ৰৱণীয় সম্ভৱপৰ মৌলটো হ'ব কেলচিয়াম ফৰ্টি টু নাম্বাৰ ৰন্ধনৰ সময়ত ব্যৱহৃত বৰ্তনৰ তলফালে কলা পৰে কেন ইন্ধন সম্পূর্ণরূপে দহন নহয় ফর্টি থ্রি বায়রোবেটনু ভাঙি কার্বন ডাইঅক্সাইড পানি আর শক্তি উৎপন্ন হওয়া বিক্রিয়াটা সম্পাদিত হয় মাইটকন্ড্রিয়াত আর ফোর নাম্বার কুয়েশন বর্তনীত প্রবাহ উপস্থিতি নির্ণয় করবো এবিধ সজুলি হল এমিটার ফর্টি ফাইভ নাম্বার আর আজির কারণে একবারে শেষের প্রশ্ন মিথানেলের গঠন সংকেত হল তো মিথানেল এটা এলডিহাইড হয় এডি হাইডাল গঠন কোনটো হ'ব সেইটো চি নাম্বাৰটো বৈধ্য হ'ব আজিৰ কাৰণে এইখিনিয়ে আকৌ লগ পাম বেলেগ এটা জিলাৰ এম চি কিউ লৈ ধন্যবাদ